এনেকুৱা দুৰ্দিন অসমত 150-200 বছৰ ঘটা নাছিল। অসমৰ বিপদৰ সময়ত বিজেপি চৰকাৰ চুপচাপ, কিন্তু অসমৰ পৰা নিয়াৰ সময়ত তেওঁবিলাক আগৰণুৱা। অসমীয়া মানুহক ঘৰতে পৰ কৰি ইয়াত ওলোৱা সকলো প্ৰকাৰৰ চাকৰি থলুৱা প্ৰাৰ্থীৰ ঠাইত হিন্দীভাষী অঞ্চলৰ প্ৰাৰ্থীৰে অসম ভৰাই পেলোৱাৰ পৰিকল্পনা কৰিছে আৰু কামটো কৰিছে অসমৰ বৰ্তমানৰ বিজেপিৰ চৰকাৰে। দিল্লীৰ পৰা এটা পইচাও অসমৰ উন্নতিৰ কাৰণে আনিব নোৱাৰা চৰকাৰে অসমত ওলোৱা সকলো প্ৰকাৰৰ চাকৰি, আনকি স্কুল কলেজৰ শিক্ষকৰ পদবীতো হিন্দীভাষী মানুহ আনি ভৰাই দিয়াৰ ব্যৱস্থা কৰিছে। ঊনবিংশ শতিকাত ব্ৰিটিছ চৰকাৰে নজনাকৈ যিটো ভুল কৰিছিল, এতিয়া স্বাধীন দেশৰ অসম চৰকাৰে জানি শুনি সেই ভুলৰ শক্তিশালী পুনৰাবৃত্তি হিন্দী ভাষাৰে কৰিবলৈ আৰম্ভ কৰিছে। ইতিহাসে এইসকল ৰাজনীতিকক ক্ষমা কৰিবনে? নমস্কাৰ, মই উৎপল। এয়া আত্মৰক্ষাৰ বাবে যুঁজ দিয়াৰ সময়। আজি অসমীয়া প্ৰতিদিনত এই আহ্বান সুসাহিত্যিক ডক্টৰ নগেন শইকীয়াৰ। ক্ষমতাধীন বিজেপি চৰকাৰখনৰ কেইবাটাও অসম বিৰোধী স্থিতি উদঙাই দি নগেন শইকীয়াই লিখিছে যে দিল্লীৰ বাদশ্বাহে হেজাৰ বিজাৰ সৈন্য লৈ আহিও অসম অধিকাৰ কৰিব নোৱাৰিছিল, বৰং অসমীয়া সৈন্যৰ কৌশল আৰু শক্তিৰ আগত পৰাজিত হৈ ঘূৰি গৈছিল। সেই সময়ত অসম আছিল এখন স্বাধীন দেশ। সেই স্বাধীন দেশৰ সেনাপতি লাচিত বৰফুকনে দিল্লীৰ বাদশ্বাহৰ সৈন্যক কচু কটা দি কাটি খেদালে। সেই দিন এতিয়া আৰু নাই। এতিয়া লাচিত নাই আৰু অসমীয়া মানুহৰ যিটো জাতীয় চৰিত্ৰ, সেই চৰিত্ৰও নষ্টপ্ৰায় অৱস্থা। মানুহকে ধৰি পোহনীয়া জীৱ জন্তুকো সিহঁতে খাই ভাল পোৱা বস্তু চেলেকাই গৰাকীয়ে নিজৰ অধীন কৰে। আমি যেন ইতিহাসৰ তেনে এটা পৰ্বত আহি পৰিছোহি। অসমীয়া মানুহে অসমীয়াত্বৰ শৌৰ্য বীৰ্য, অসমীয়া মানুহৰ ঐক্যবদ্ধ শক্তি দিল্লীৰ বৰ্তমানৰ বাদশ্বাহসকলৰ ওচৰত আঁঠুলৈ যেন গতাই দিছে। এদিন আমাৰ কবিয়ে গাইছিল, অসমীয়া জাতিয়ে যেতিয়াই গৃহ বিবাদত লিপ্ত হৈছে তেতিয়াই সামূহিক জীৱনৰ শক্তি হেৰুৱাই পেলাইছে। আমাৰ আন এগৰাকী কবি ছৈয়দ আব্দুল মালিকে লিখিছিল, অসমীয়া মৰা নাই, অসমীয়া মৰা নাই, কোনোকালে নোৱাৰে মৰিব, লুইতৰ সুতকো অতীতৰ ভূতে ক'ব, অসমীয়া চিৰঞ্জীৱী চিৰদিন জীৱ। কিন্তু আন এজন কবিয়ে কবৰ দৰে সেই বীৰত্বৰ ঠাইত এতিয়া অসমত স্বাৰ্থপৰতাহে বাহ লৈছে। সেইবাবে ভূপেন হাজৰিকাই কৈছিল, আজিৰ অসমীয়াই নিজক নিচিনিলে অসমতে ভগনীয়া হ'ব। এতিয়া বোধ কৰোঁ আমি সেই অৱস্থাটোকে নিমন্ত্ৰণ কৰি আনিছোঁ। ভাবি আচৰিত হওঁ কেনেকৈ অসমীয়া মানুহে নিজৰ পৰিচয় পাহৰি গৈছে। এসময়ত অসমৰ ভিতৰতে থকা আৰু এতিয়া বেলেগ বেলেগ ৰাজ্য হোৱা আমাৰ চাৰিওফালৰ ৰাজ্যকেইখনে নিজৰ নিজৰ পৰিচয় প্ৰতিষ্ঠা কৰি লোৱাই নহয়, আনকি চৰকাৰৰ চকুৰ আগতে অসমৰ মাটি বেদখলৰ যত্ন কৰি আহিছে। নাগালেণ্ডতো অসমৰ হেজাৰ হেজাৰ হেক্টৰ মাটি নিজৰ সীমাৰ ভিতৰত সুমুৱাই লৈছে। অসম চৰকাৰে এই আগ্ৰাসনবিলাকো প্ৰতিহত কৰিব নোৱাৰাটো অত্যন্ত দুখৰ কথা। সাম্প্ৰতিক কালত যোৱা 10 বছৰৰ ভিতৰত বিজেপিয়ে অসমৰ সকলো পৰিচয় সমুলঞ্চে নষ্ট কৰাৰ পৰিকল্পনা হাতত লৈ যেন কাম কৰিবলৈ লৈছে। অসমৰ বিপদৰ সময়ত বিজেপি চৰকাৰ চুপচাপ, কিন্তু অসমৰ পৰা নিয়াৰ সময়ত তেওঁবিলাক আগৰণুৱা। অসমীয়া মানুহক ঘৰতে পৰ কৰি ইয়াত ওলোৱা সকলো প্ৰকাৰৰ চাকৰি থলুৱা প্ৰাৰ্থীৰ ঠাইত হিন্দীভাষী অঞ্চলৰ প্ৰাৰ্থীৰে অসম ভৰাই পেলোৱাৰ পৰিকল্পনা কৰিছে আৰু কামটো কৰিছে অসমৰ বৰ্তমানৰ বিজেপি চৰকাৰে। দিল্লীৰ পৰা এটা পইচাও অসমৰ উন্নতিৰ কাৰণে আনিব নোৱাৰা চৰকাৰে অসমত ওলোৱা সকলো প্ৰকাৰৰ চাকৰি, আনকি স্কুল কলেজৰ শিক্ষকৰ পদবীতো হিন্দীভাষী মানুহ আনি ভৰাই দিয়াৰ ব্যৱস্থা কৰিছে। ঊনবিংশ শতিকাত ব্ৰিটিছ চৰকাৰে নজনাকৈ যিটো ভুল কৰিছিল, এতিয়া স্বাধীন দেশৰ অসম চৰকাৰে জানি শুনি সেই ভুলৰ শক্তিশালী পুনৰাবৃত্তি হিন্দী ভাষাৰে কৰিবলৈ আৰম্ভ কৰিছে। ইতিহাসে এইসকল ৰাজনীতিকক ক্ষমা কৰিবনে? ক্ষমা কৰিবনে যিসকল হয় হুজুৰ কৰা বিষয়া আৰু কৰ্মচাৰীয়ে হিন্দী ভাষাৰ এই আগ্ৰাসনত সহায় কৰিছে সেইসকলক? হিন্দী ভাষা বিষয় হিচাপে শিকাত কোনেও বাধা দিয়া নাই, ধান পকে মানে তুনিৰ মৰণ। অসমীয়া শিক্ষিত মধ্যবিত্তৰ সৰহসংখ্যকৰে মেৰুদণ্ড যেন নাইকিয়া হৈছে, মুখ্যমন্ত্ৰীৰ ইচ্ছাই আইন হোৱাৰ দৰে হৈছে, আমি ক'ত আছোঁ? সঁচাকৈয়ে ভাৰতৰ অন্যান্য ৰাজ্যৰ দৰে আমি ভাষিক স্বাধীনতা ৰক্ষা কৰিব পাৰিছোনে? দক্ষিণ ভাৰতবৰ্ষৰ কথা বাদেই দিলোঁ, মমতা বেনাৰ্জীৰ পশ্চিমবংগতে দিল্লীয়ে এনে আগ্ৰাসন ঘটাব পাৰিবনে? অসমীয়া নেতাসকলে নিজৰ লাভৰ বাবে এই ৰাজ্যখনৰ নিজস্ব পৰিচয় বলি দিবৰ বাবেও যেন কুণ্ঠাবোধ কৰা নাই। আমাৰ ছাত্ৰ শক্তি আৰু যুৱশক্তিবোৰ ক'লৈ গ'ল? নে তেওঁবিলাকেও সুযোগ সুবিধাৰ লালসাত নিজৰ মুখৰ মাত, গাৰ শক্তি সকলো হেৰুৱাই পেলাইছে? এনেকুৱা দুৰ্দিন অসমত 150-200 বছৰ ঘটা নাছিল। এটা প্ৰভাৱ আছে যে এটা ধৰ্মৰ পৰা আন এটা ধৰ্মলৈ ৰূপান্তৰিত হোৱাসকল মূল ধাৰ্মিকসকলতকৈও বহুগুণে বেছি পৰিমাণে ধাৰ্মিক হৈ পৰে। কংগ্ৰেছ এৰি বিজেপিত সোমোৱাসকলৰ এনে অৱস্থাই বোধ কৰোঁ হৈছে। উন্নয়নৰ বিভিন্ন অজুহাত দেখুৱাই অসমীয়া ভাষা আৰু অসমীয়া জাতিৰ ধ্বংস মাতিবলৈ তেওঁলোক পিছ নোহোহকে। দিল্লীক সন্তুষ্ট কৰিবলৈ, আই মাতৃক বলি দিবলৈ এওঁলোক কুণ্ঠিত নহয়। তদুপৰি অসমীয়া মাধ্যমৰ স্কুলবোৰ পৰিকল্পিতভাৱে উন্নত কৰাৰ পৰিৱৰ্তে ইংৰাজী মাধ্যমৰ বিদ্যালয় গঢ়ি তোলাৰ ওপৰত দিয়া গুৰুত্বই তেওঁবিলাকৰ ঘাই লক্ষ্য উদঙাই দিছে। কিন্তু ইতিহাস বৰ নিষ্ঠুৰ, কিছুদিনলৈ আগ্ৰাসন সহ্য কৰিলেও ইতিহাসে এই স্বদেশ বিৰোধীসকলক কেতিয়াও ক্ষমা নকৰিব। ক্ষমা নকৰিব শিক্ষিত মধ্যবিত্ত শ্ৰেণীৰ যিসকলে হয় হুজুৰ হৈ আত্মসমৰ্পণ কৰি অসমৰ থলুৱা মানুহৰ স্বাৰ্থ নষ্ট কৰাত, অসমীয়া ভাষাৰ অস্তিত্ব দুৰ্বল কৰাত সহায় কৰিছে।
সহায় কৰিছে বহিৰাগতৰ আগ্ৰাসন প্ৰবল কৰাৰ বাবে অসমীয়া ডেকা শক্তি উঠা যুদ্ধ কৰা আত্মৰক্ষাৰ বাবে হে কৃপাময় জগদীশ্বৰ হে সময় শীঘ্ৰে ঘটোৱা।